হাই গাইজ, আজি এটা নতুন ভিডিঅ' হ'বলৈ বিচাৰিছিলোঁ আপোনালোকক। আজি আপোনালোকে সকলোৱে জানে যে ৰুটি শুকানকৈ খায়, কিন্তু মই শুকানকৈ খাব ভাল নাপাওঁ। মই বহুত মানে তিয়ালেদি ভাজি খাওঁ, গতিকে সেই ভাজাটো বেলেগে মানে বেলেগে ভাজিলে মোৰ পচন্দ নহয়। আমাৰ মায়ে ধুনীয়াকৈ ভাজে, চাওকচোন আপোনালোকে কি ধুনীয়াকৈ ভাজিছে। আৰু আপোনালোক কেতিয়াবা ক'ম বাৰু, দেখাই দিম কেনেকৈ ভাজিছে, চাওকচোন কি ধুনীয়া ভাজিছে। গতিকে এইটো বস্তু আমাৰ এই মায়ে বনাইছে, চাওক মায়ে বহি আছে। মায়ে কিন্তু আকৌ ভাজা ৰুটি নাখায়, শুকান ৰুটিয়ে খায়। গতিকে মায়ে ইমান ধুনীয়াকৈ বনায়, গতিকে আপোনালোক কেতিয়া বনোৱা ভিডিঅ' দেখাম। গতিকে আজি মা আৰু মই যে ৰুটি খাম, ৰুটি খোৱা ভিডিঅ' দেখাম ধুনীয়াকৈ। আৰু চাহো বনাইছে, ইয়াতে চাহো দিছে। মায়ে এইবাৰ টিভি চাই আছে, টিভি চাইটো মই অফ কৰি দিছোঁ, কাৰণ ভিডিঅ' বনাব লাগিব আমাৰ। এতিয়া আমি এতিয়া ৰুটি খাম ধুনীয়াকৈ, মোবাইলটো প্ৰেছিং কৰি দিওঁ। আমার মা দিদার রুম তো এতে আমি এটা রুটি খাবো। রুটি খান টানি নি মক্কা খাই থাকি, মক্কা খাই থাকি দি মক্কা খাই। মা ওই রুটি তুই বনা, অল ডাঙর হবে আর রুটিটা তোমরা পারফেক্ট বনা, মো বেশ ভালো লাগে খাই। তো খাচ্ছ তুই রুটি তো মুখ দে, মুখ চবে ভাল নাপায়, কিন্তু মই গেষ্ট্ৰিকৰ কাৰণে ময়ো ভাল পাওঁ, কিন্তু মই গেষ্ট্ৰিকৰ কাৰণে নাখাওঁ তেল দিয়াটো। আৰু কি মোৰতো মনে নকৰে, মোক বহুতে কয় যে তেল দিয়া ৰুটি খালে মানে গেষ্ট্ৰিক হ'ব কিবা হ'ব। মই ক'লোতা মই যদি মানে এই শুকান ৰুটিটো খাওঁ তেতিয়াহে মোৰ গেষ্ট্ৰিক হয়, নাজানো কিয়। কিন্তু এইটো ৰুটিটো মই বহুত দিন খাই আছোঁ, মই মায়ে মায়ে বনাওঁ, মই কিন্তু ৰাতিপুৱাই খাওঁ, মোৰ তেনেকুৱা এটা ক্ষতি কৰা নাই কিন্তু। কিছুমান তেল দি ভাল পায়, শুকান ভাল পায়। মই কাৰণে চৰ্বি হৈছে বুলি ভাবি মই শুকানটো খাওঁ, তেল দিয়াটো মই ভাল খুব ভাল পাইছিলোঁ আগতে। আৰু এটা কথা, শুকান ৰুটিটো খাব পাৰিলে ভাল, মানে কি চৰ্বিটো নহয়, এতিয়া মোৰ গেষ্ট্ৰিক নহ'লেও মোৰ মানে চৰ্বি হোৱাৰ চান্সটো বেছি আছে। তাৰ কাৰণে এক্সাৰচাইজ বেছিকৈ কৰিব লাগিব, এতিয়া শুকান ৰুটি খালে বেছি এক্সাৰচাইজ নকৰিলেও কথা নাই। আৰু কিছুমান আছে লুচি খায়, ৰাতিপুৱা হ'লে লুচি খায়, অকল মোৰ পৰা খা পুৰি খায়, এইখিনি খা। কিছুমানে পুৰি ৰাতিপুৱা পুৰি খায়, পুৰি খালে আকৌ মোক মানে সেইটো পেট বেয়া কৰে, পুৰিটো খালে পেটত গেছ জমা হয়। চৌদা দিয়ে যে তাতে গেষ্ট্ৰিকৰ চৌদাটো আজিকালি সেইটো কাৰণে চৌদাটো কি দিয়ে তাৰমানে ফুলে টেষ্টি লাগে, টেষ্টি লগা কাৰণে দিয়ে। বহুতে চৌদা নাখায় নহয়, নহয় আমাৰ দেউতাই নাখায়, দেউতাৰে নাখায়, সেইটো কাৰণ আমাৰ আৰু অভ্যাসে হৈ গ'ল চৌদা নাখাওঁ, খাৰ নাখাওঁ। নাই নিমখৰ তেল অলপ দিছে, নিমখ তেল কেতিয়াবা এই বস্তুটো বনোৱাটো ভিডিঅ'ত দেখাম, চবেই দেখাব দিয়া কেনেকৈ ৰুচিটো কেনেকৈ বনাইছে। হ'ব সকলো সকলো বস্তু বনাব নাজানে নহয়, মোৰ ছাবস্ক্ৰাইবাৰখিনিক তাৰমানে দেখাব লাগিব। মোক বহুত মৰম দিছে, এতিয়ালৈকে ছাবস্ক্ৰাইব কৰিছে চেনেলটো, যিহেতু 3000 3500 হ'ব আৰু, 3000 কোৱা হৈছে, 3300 কিবা হৈছে গোটেই। মই ভিডিঅ' ভালকৈ বনালে আৰু ছাবস্ক্ৰাইব কৰিব, গতিকে এনেকৈ যদি মই ঘৰুৱা ভিডিঅ' অলপ দেখাওঁ, হয়তো ৰাইজে কিছুমান চাই ভাল পাব, এনেকুৱা কথা চাই ভাল পাব, তথাপিতো আমি দেখাব লগা নাইয়ে আকৌ। তাৰমানে কি ঘৰুৱা পৰিৱেশৰ বস্তুটো কিছুমানে ভাল পায়, গাঁৱলীয়া পৰিৱেশ, আমাৰ গাঁৱত পৰিৱেশটো কেনেকুৱা, আমি কেনেকৈ খাওঁ, সকলোৰে চৰ ধৰণটো বেলেগতো, আমি কেনেকৈ চলি আছোঁ, আমাৰ সেইটো কেনেকুৱা, আমাৰ মানে নতুন দৈনন্দিন জীৱিকাৰ যিটো পদ্ধতি সেইবিলাক আমি দেখা হ'ব, সকলোৰে বেলেগ বেলেগ, কিছুমানে এইটো চাই ভাল পায় তাৰমানে ডেইলি লাইফৰ সেইটো।
Like, comment, and share. Thanks for watching. Bye bye.